দৌৰে আচুৰা শিক্ষয়িত্ৰীক থুৱালে চিকিৎসকে। ভগ্নীৰ সন্মুখতেই চিকিৎসকৰ হাতত অপদস্থ শিক্ষয়িত্ৰী। চিনেমাৰ ভিলেইনৰ দৰে বাইক চলোৱা এইজনে হৈছে অভিযুক্ত চিকিৎসকজন। নাম ৰাজকুমাৰ টাই। সোমবাৰে ধেমাজি নগৰ স্বাস্থ্যকেন্দ্ৰলৈ আহিছিল শিক্ষয়িত্ৰী জয়শ্ৰী শইকীয়া। ঘৰৰ পোহনীয়া কুকুৰটোৱে আচুৰিছিল জয়শ্ৰীক। এতিয়া জয়শ্ৰীক বিধান লাগে চিকিৎসক ৰাজকুমাৰৰ। চিকিৎসকে লিখি দিলে ৰেবিজ ভেকচিন। প্ৰশ্ন কৰিলে শিক্ষয়িত্ৰী জয়শ্ৰীয়ে। তাকেই কেন্দ্ৰ কৰি সৃষ্টি হ'ল কাজিয়াৰ। খঙত অগ্নিশৰ্মা হৈ পৰা ৰাজকুমাৰে পাৰি দিলে গালি। দুগুণে চৰিল কাজিয়া। আৰু শেষত এই অৱস্থা শিক্ষয়িত্ৰী জয়শ্ৰীৰ। তেখেতক মানে মোক চেণ্টেন্সটো কমপ্লিট কৰিবই নিদিলে। তেখেতে মানে লগে লগে উস্তাদি মাৰিব, নাহিবি ইয়াত, বাহিৰত ক'ব, বাহিৰত যা, এনেকৈ ক'লে। মই ক'লোঁ ছাৰ আপোনাকতো মই কথাটো ভালকৈ সুধিছোঁ, আপুনি নাই বুজাৰ কাৰণে আপুনি এনেকৈ কৈছে যে ননচেন্স ননচেন্স, ওলাই যা কৰি পেলাই একদম পূৰা তাত গোটেই থকা মানুহখিনিৰ লগতো খেদিছে। আৰু লাষ্টত তেখেতে কি কৰিছে, মোক পিকাই দিছে। শিক্ষয়িত্ৰীগৰাকীলৈ ধুৱাইছিল চিকিৎসকজনে। চিকিৎসকৰ ধু পৰিল কাষতে থকা অন্য ৰোগীৰ গাটো। ঘটনাটোৰ বাবে চিকিৎসকজনক বৰ ভাল পোৱা নাই এইজন যুৱকেও। থুৰিয়াই দিয়াটো হয় বাৰু, এই এওঁলোকৰ কিবা প্ৰব্লেমৰ কাৰণে আহিছিলে তেওঁলোকে। এখেতে কিবা সুধিছিলে মানে, সিমানটোৱে কথাটো। অকণমান কথা কোৱাকেইটা দুইজনৰ ভাগৰে অকণমান বেয়া হ'ল মানে, সেইকাৰণে তেনেকুৱা হ'ল। থুৰিয়াই দিয়াটো সঁচা, আমাৰ গাটো পৰিছে অলপ। ৰাজকুমাৰ টায়ে কৰা লাজ অপমান সহিব নোৱাৰি এতিয়া ন্যায় বিচাৰি জিলা আয়ুক্তৰ কাষ চাপিছে শিক্ষয়িত্ৰী জয়শ্ৰী শইকীয়া। চৰকাৰৰ দৰমহা খোৱা এগৰাকী চিকিৎসকে অপমান কৰিলে আন এগৰাকী চৰকাৰী কৰ্মচাৰীক। এতিয়া কিনো ক'ব সাধাৰণ মানুহবোৰৰ ক্ষেত্ৰত হৈ যোৱা ঘটনাসমূহৰ কথা। ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই, News18 অসম নৰ্থ ইষ্ট। কুকুৰে আচুৰা শিক্ষয়িত্ৰীক থুৱালে চিকিৎসকে। ভগ্নীৰ সন্মুখতেই চিকিৎসকৰ হাতত অপদস্থ শিক্ষয়িত্ৰী। চিনেমাৰ ভিলেইনৰ দৰে বাইক চলোৱা এইজনে হৈছে অভিযুক্ত চিকিৎসকজন। নাম ৰাজকুমাৰ টাই। সোমবাৰে ধেমাজি নগৰ স্বাস্থ্যকেন্দ্ৰলৈ আহিছিল শিক্ষয়িত্ৰী জয়শ্ৰী শইকীয়া। ঘৰৰ পোহনীয়া কুকুৰটোৱে আচুৰিছিল জয়শ্ৰীক। এতিয়া জয়শ্ৰীক বিধান লাগে চিকিৎসক ৰাজকুমাৰৰ। চিকিৎসকে লিখি দিলে ৰেবিজ ভেকচিন। প্ৰশ্ন কৰিলে শিক্ষয়িত্ৰী জয়শ্ৰীয়ে। তাকেই কেন্দ্ৰ কৰি সৃষ্টি হ'ল কাজিয়াৰ। খঙত অগ্নিশৰ্মা হৈ পৰা ৰাজকুমাৰে পাৰি দিলে গালি। দুগুণে চৰিল কাজিয়া। আৰু শেষত এই অৱস্থা শিক্ষয়িত্ৰী জয়শ্ৰীৰ। তেখেতক মানে মোক চেণ্টেন্সটো কমপ্লিট কৰিবই নিদিলে। তেখেতে মানে লগে লগে উস্তাদি মাৰিব, নাহিবি ইয়াত, বাহিৰত ক'ব, বাহিৰত যা, এনেকৈ ক'লে। মই ক'লোঁ ছাৰ আপোনাকতো মই কথাটো ভালকৈ সুধিছোঁ, আপুনি নাই বুজাৰ কাৰণে আপুনি এনেকৈ কৈছে যে ননচেন্স ননচেন্স, ওলাই যা কৰি পেলাই একদম পূৰা তাত গোটেই থকা মানুহখিনিৰ লগতো খেদিছে। আৰু লাষ্টত তেখেতে কি কৰিছে, মোক পিকাই দিছে। শিক্ষয়িত্ৰীগৰাকীলৈ ধুৱাইছিল চিকিৎসকজনে। চিকিৎসকৰ ধু পৰিল কাষতে থকা অন্য ৰোগীৰ গাটো। ঘটনাটোৰ বাবে চিকিৎসকজনক বৰ ভাল পোৱা নাই এইজন যুৱকেও। থুৰিয়াই দিয়াটো হয় বাৰু, এই এওঁলোকৰ কিবা প্ৰব্লেমৰ কাৰণে আহিছিলে তেওঁলোকে। এখেতে কিবা সুধিছিলে মানে, সিমানটোৱে কথাটো। অকণমান কথা কোৱাকেইটা দুইজনৰ ভাগৰে অকণমান বেয়া হ'ল মানে, সেইকাৰণে তেনেকুৱা হ'ল। থুৰিয়াই দিয়াটো সঁচা, আমাৰ গাটো পৰিছে অলপ। ৰাজকুমাৰ টায়ে কৰা লাজ অপমান সহিব নোৱাৰি এতিয়া ন্যায় বিচাৰি জিলা আয়ুক্তৰ কাষ চাপিছে শিক্ষয়িত্ৰী জয়শ্ৰী শইকীয়া। চৰকাৰৰ দৰমহা খোৱা এগৰাকী চিকিৎসকে অপমান কৰিলে আন এগৰাকী চৰকাৰী কৰ্মচাৰীক। এতিয়া কিনো ক'ব সাধাৰণ মানুহবোৰৰ ক্ষেত্ৰত হৈ যোৱা ঘটনাসমূহৰ কথা। ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই, News18 অসম নৰ্থ ইষ্ট।